নমস্কাৰ। কবিতাৰ শিৰোনাম স্বাধীনতা। কবি বিৰিঞ্চি কুমাৰ ভট্টাচাৰ্য। On my school boys' notebooks, on my decks and on the trees, on sand and snow, I write your name. পল এলুৱাৰ্ড। স্বাধীনতা। মইতো লিখিব নোৱাৰিলোঁ তোমাৰ নাম। মোৰ স্কুলৰ নোট বহীত, মোৰ ডেস্ক আৰু গছবোৰত লিখিব নোৱাৰিলোঁ তোমাৰ নাম। ৰাতিৰ আশ্চৰ্যবোৰত, দিনৰ শ্বেতৰুটিবোৰত, মোৰ শৈশৱৰ প্ৰতিধ্বনিত আৰু মৃত্যুৰ দুৱাৰদলিত লিখিব নোৱাৰিলোঁ তোমাৰ নাম। শীতৰ ৰাতিপুৱাবোৰত, গ্ৰীষ্মৰ সন্ধ্যাবোৰত, উদাস চৰাইৰ চুবুৰিটোত, ভাগিব ধৰা ঘৰবোৰত, সাজিব ধৰা ঘৰবোৰত, জোনাকৰ চোতালত আৰু ৰিম ঝিম বৰষুণ জাকৰ কোমল শবদত। স্বাধীনতা। লিখিব নোৱাৰিলোঁ মই তোমাৰ নাম। বৃন্দাবনত, জুম্মা মছজিদত, জালিৱানৱালাবাগত, মীনাক্ষীপুৰমত, মুৰাদাবাদত, দুলিয়াজানত লিখিব নোৱাৰিলোঁ তোমাৰ নাম। শ্ৰমিকৰ ঘামবোৰত, শ্বহীদৰ তেজবোৰত, সত্যৰ অন্বেষণত আৰু ৩৪টা টাপলি থকা মোৰ কপাহী কামিজটোত লিখিব নোৱাৰিলোঁ মই তোমাৰ নাম। বন্ধুৰ দীঘল হুমুনিয়াহবোৰত, আম্বেদকাৰৰ শোৱনি কোঠাত, সংবিধানখনৰ কোনো এটা দফাত, ছুপ্ৰিম কোৰ্টৰ বেৰবোৰত, গান্ধীজীৰ উপাসনা কোঠাত, মাউণ্ট বেটেনৰ সমাধিৰ ওপৰত। আনকি স্বাধীনতা। লিখিব নোৱাৰিলোঁ মই তোমাৰ নাম মোৰ দেশৰ ত্ৰিৰংগ পতাকাখনত। যদিহে কাহানি বা কোনো এক শুভ মুহূৰ্তত কোনোবা দৈৱকী মাতৃয়ে প্ৰসৱ কৰে অষ্টম সন্তানৰ স্বাধীনতা, মোক জনাবলৈ নাপাহৰিবা। কাৰণ সেইদিনাখনেই লিখিম মই তোমাৰ নাম মোৰ দেশৰ অৰণ্য আৰু মৰুভূমিত, বালিত আৰু বৰফত, উদাস চৰাইৰ কণ্ঠত, প্ৰত্যেকটো নৱজাত শিশুৰ কপালত, ঘৰবোৰত, পথাৰবোৰত, ৰুটিবোৰত, মৌমাখিবোৰত, মোৰ কামিজটোত, আপোনজনৰ হাতৰ তলুৱাত, মুখাগ্নি নকৰা শত্ৰুৰ চিতাবোৰত, ক্লান্ত নোহোৱা ঘোঁৰাৰ খোৰাবোৰত, দুখৰ দিনৰ বাঁহীটোত, সুখৰ চোতালখনত, মোৰ আহেৰ প্ৰতিটো খোজৰ ওপৰত। আহ স্বাধীনতা, সেইদিনাখন কতেই বা নিলিখিম মই তোমাৰ নাম। ধন্যবাদ। মই মালা বৰুৱা, নগাঁৱৰ পৰা। আজি স্বাধীনতা দিৱস উপলক্ষে স্বাধীনতা কবিতাটো আবৃত্তি কৰিলোঁ। আশা কৰোঁ সকলোৱে শুনিব। ধন্যবাদ।